वेलकम टू माय यूट्यूब चेनेल जुंटी ब्लॉग्स होय समूह बंधु बान्धवी तथा राइजले आगंतुक रंगाली बिहुर शुभेच्छा ज्ञापन करिलो। मैं बर्तमान उपस्थित आसो एखन बागानर भितरत। एई बागानखनत नतुन पद्धतिरे किसुमान फलमूल इयात माने लगाइसे। एई फलमूल बिलाक कोरपा केनेकै संग्रह कइसे सेइ बिषये मैं आजि आहिछो। मैं आपोनालोकक देखाम। आपोनालोके सम्पूर्ण भिडिओटो स्किप नकराकै चाइ थाकक आरो मोर चेनेलत जि सकल नतुन बंधु बान्धवी आइछे तेउलोके चेनेलटो सब्सक्राइब करि কাষত থকা বেল আইকনটো অল কৰি প্ৰেছ কৰি ৰাখিব, কিয়নো মই দিয়া ভিডিঅ'বোৰ আপোনালোকৰ সন্মুখত অতি সোনকালে নটিফিকেশ্যন যাব। আহক আমি আৰম্ভ কৰোঁ। দাদা, প্ৰথমতে মই নমস্কাৰ কৈছোঁ। অঁ নমস্কাৰ, আপোনাৰ নমস্কাৰ মোক মোক প্ৰথমে আপোনাৰ পৰিচয়টো দিবচোন। মোৰ নাম ত্ৰৈলোক্য নাথ। হয়, গোস্বাবৈত ঘৰ। হয়, এখন সৰু সুৰা ইয়াতে মোৰ ঘৰৰ লগতে মাটি আছিলে। হয়, ইয়াতে এখন বাগান আৰম্ভ কৰিছোঁ মই। হয়, অলপ যুৱ প্ৰজন্মক মানে উৎসাহ উদ্দীপনা যোগোৱাৰ প্ৰয়াসেৰে মই বাগানখন আৰম্ভ কৰিছোঁ। হয়, বাগানখনত বৰ্তমান প্ৰায় 300 জোপা ড্ৰেগন ফ্ৰুইট লগাইছোঁ। হয়, আৰু ষ্ট্ৰবেৰী লগাইছোঁ প্ৰায় 100 জোপা। হয়, কেপচিকাম আছে, ভোট জলকীয়া আছে, মধুৰি, বগৰী। হয়, কেপচিকাম, ভোট জলকীয়া, মধুৰি, বগৰী আৰু নেমু লগাইছোঁ। হয়, তামোল আছে, নাচপতি আছে, আপেল আছে। হয়, এনেকৈ কৰি মই যিখিনি পাইছোঁ ইয়াতে লগাইছোঁ আৰু। হয়, মই সমূহ ৰাইজক মই দেখুৱাম বাগানখন। আপোনাক মই সুধিব পাৰিছোঁ বাগানখনত কিমান বিঘামান মাটি আছে? ইয়াতে বাগানত মোৰ মুঠ 2 বিঘা মাটি আছে। মাটি আৰু আছে, কিন্তু মই আৰু পৰিসৰ বহোৱা নাই বৰ্তমান। এইখিনি পৰীক্ষামূলকভাৱে কৰি চাইছোঁ। হয়, এইখিনি হোৱাৰ পিছত মই ক্ৰমান্বয়ে লাহে লাহে বঢ়াই লৈ যাম আৰু। এই বাগানত আপুনি যিবিলাক ফল মূল লগাইছে ক'ৰ পৰা আনিছে এইবিলাক? এই বাগানত এই ফল মূলবিলাক মই এখন নাৰ্চাৰী পৰা আনিছিলোঁ। নাৰ্চাৰীখনৰ স্বত্বাধিকাৰী হৈছে দিলীপ চৌহান। হয়, গেৰুৱাৰ। গেৰুৱাৰ তেওঁৰ লগত যোগাযোগ কৰিলোঁ। যোগাযোগ কৰি মই বীজ আনিলোঁ আপোনাৰ চৌধুৰী নাৰ্চাৰী, যাৰ মানে খেতিৰ। হয়, চৌধুৰী নাৰ্চাৰীৰ পৰা মই বীজ সংগ্ৰহ কৰিছোঁ। অকল সেইখনো নহয়, আৰু ওচৰ পাঁজৰ বেলেগ বেলেগ নাৰ্চাৰীৰ পৰা মই বীজবিলাক সংগ্ৰহ কৰিছোঁ। হয়, কৰি ইয়াতে মই এতিয়া লগাইছোঁ। এতিয়া ফল মূলবিলাক আৰম্ভ হৈছে মোৰ লাগিবৰ কাৰণে। হয়, কিন্তু ড্ৰেগন, যিটো ড্ৰেগনটো অলপ দেৰি হ'ব। ড্ৰেগনটো ইয়াতে যিটো খেতি কৰা হৈছে প্ৰায় 300 জোপা ড্ৰেগনৰ। হয়, এই ড্ৰেগনবিলাক প্ৰায় 25-30 বছৰলৈ থাকি যাব। হয়, ড্ৰেগনটো প্ৰায় 1.5 হাতকৈ ডাঙৰ হৈছে, মোৰ পকা মিলিছে। হয়, ষ্ট্ৰবেৰীবিলাক পকিছে আৰু কেপচিকামবিলাক ডাঙৰ ডাঙৰ হৈছে। হয়, আৰু তৰমুজবিলাক লাগিছে। হয়, ভোট জলকীয়া ফুলিছে, নেমুবিলাকো ফুলিছে, লাহে লাহে আহিব আৰু। এইবোৰতো চবটো নতুন পদ্ধতিৰে আপুনি ব্যৱহাৰ কৰিছে? নতুন পদ্ধতি। আপোনাক মই এটা কথা সুধিব বিচাৰিছোঁ। আপুনি এজন ব্যস্ততাৰ মাজত, মানে আপুনি ধৰক এজন কৰ্মচাৰী বুলি কৈছে আৰু, আপুনি এজন কৰ্মচাৰী ইলেক্ট্ৰিচিটি বৰ্ডত আপুনি কাম কৰে, তেখেত কৰ্মচাৰী ব্যস্ততাৰ ভিতৰতো যিবোৰ এয়া দেখা পাইছে আপোনালোকে, যিবোৰ আপোনাৰ এয়া ফল মূল আছে, এই ফল মূলবিলাকত তেখেতে মানে ব্যস্ততাৰ মাজতো তেখেতে এটা সময় দিছে? ছুটি পাওঁ দেওবাৰে, কাম যেতিয়া মোৰ অলপ কমি যায় তেতিয়া মই আহোঁ। ইয়াতে মই যিখিনি কাম কৰিলোঁ, ইয়াতে মানুহ লগাই মই কাম কৰিছোঁ। ইয়াত বহুত শ্ৰমিক লগাবলগীয়া হৈছে। হয়, মই বেলেগৰ পৰা লৈ আহি কাম কৰাইছোঁ। হয়, গোটেই বাউণ্ডেৰীতে মই ফেঞ্চিং মাৰি লৈছোঁ, নেট ফেঞ্চিং মাৰিছোঁ। হয়, তাৰপিছত এতিয়া মইতো সময় কম দিবলৈ পাৰোঁ। হয়, মা আছে, মায়ে চোৱা চিতা কৰে, পানীৰ ব্যৱস্থা কৰিছে, পানী দিয়াৰ জলসিঞ্চনৰ ব্যৱস্থা আছে, সেইখিনি কৰিছে। হয়, ইফালে এটা জলসিঞ্চনৰ ব্যৱস্থা কৰা হৈছে, মানে ইৰিগেশ্যনৰ ফালৰ পৰা দিছে। হয়, সেইটো ষ্টাৰ্ট হোৱা নাই এতিয়াও। হয়, সেইটো ষ্টাৰ্ট হ'লে বাগানখন অলপ দেখিবলৈ ভাল হ'ব। পানী যেতিয়া অলপ অধিক পৰিমাণে দিবলৈ পাৰিম, তেতিয়া বাগানখনৰ গছ গছনিবিলাক অলপ ডাঙৰ হৈ আহিব। হয়, তেতিয়া ভাল লাগিব। এতিয়া পানী দিছোঁ যদিও পানীৰ পৰিমাণবিলাক কমি আছে, যি মানে যিটো হাৰত পানী দিব লাগিছিলে। হয়, মই সেইটো হাৰত পানী দিব পৰা নাছিলোঁ। হয়, এইখিনিতে এটা মই মটৰ লগাইছিলোঁ। হয়, 0.5 HP মটৰ এটা দিবলৈ পানীৰ ব্যৱস্থা কৰিছিলোঁ, কিন্তু মটৰটো অলপ দিনৰ আগতে ৰাতি কোনোবাই চুৰ কৰি লৈ গৈছে। হয়, এইবিলাক আমি চিঙিছোঁ ষ্ট্ৰবেৰী। হয়, এইখিনি পকিছে আৰু, মানে প্ৰায় প্ৰতিদিনে ছিঙি থকা যায়। হয়, ষ্ট্ৰবেৰীবিলাক মানে পকাৰ লগে লগে আমি উঠাই দিওঁ। হয়, বৰ্তমান আমি বজাৰলৈ ষ্ট্ৰবেৰী নিয়া নাই, যিখিনি আমি ইয়াৰপৰা ছিঙিছোঁ ঘৰত খাবলৈ কাৰণে আমি ব্যৱহাৰ কৰি আছোঁ। হয়, এইবাৰ মানে মই যিখিনি ষ্ট্ৰবেৰী কৰিলোঁ, ষ্ট্ৰবেৰীখিনিৰ পৰা মানে পুলি প্ৰডাকশ্যনৰ কাৰণে মই মানে পৰীক্ষামূলকভাৱে লগাইছোঁ। হয় হয়, যিখিনি ষ্ট্ৰবেৰী লগাইছোঁ, এই ষ্ট্ৰবেৰীখিনি মানে বৰ্তমান খাবৰ কাৰণে কৰিছোঁ, আৰু ইয়াৰ পৰা যাতে পুলিবিলাক আমাৰ হয়। হয়, এই পুলিবিলাক বাঢ়িছে। নেক্সট বাৰ কমচে কম মই এইখিনি যিখিনি 100 ষ্ট্ৰবেৰী লগালোঁ, 100 ষ্ট্ৰবেৰীৰ পৰা এই পুলিবিলাক বাঢ়ি বাঢ়ি গৈ আছে। হয়, প্ৰায় 1000 পুলি মই অহা বছৰ কৰিম বুলি ভাবিছোঁ। হয়, লগতে আছে কেপচিকাম, কেপচিকামৰ চাইজ দেখিছে। হয় হয়, ধুনীয়া হৈছে আপোনাৰ। হয়, এইবিলাক প্ৰতিজোপা গছতে আপোনাৰ কেপচিকাম আছে, লাগিছে প্ৰতিজোপা গছত লাগিছে কেপচিকাম। এই কেপচিকামবিলাক লাগিছে। হয়, কেপচিকাম লাগন দি আছে। এইটো হৈছে আপোনাৰ ড্ৰেগন ফ্ৰুইটটো, এইবিলাক আপোনাৰ মই এটা দালি ৰুইছিলোঁ, দালিটোৰ পৰা এইবিলাক নতুন নতুন বোকা মেলিছে।
দেগন ফুটি বয়স 30 বছৰ 25 বছৰ হয় 25 বছৰ লৈ দেগন ব্লক হ'ব হয় এতিয়া মই দেগনৰ গুইট খুটা পুতি দিয়া নাই দেগনৰ গুইট খুটা পুতি মাৰো হয় হয় এইটো এটো লগাইছিলোঁ এটো লগোৱা পাছত হৈ ব্লক কোন ব্লক ডাঙৰ হৈ গৈছে হয় আপোনা কথা এটা খুদিব বিচাৰিছোঁ এই ব্লক প্লাষ্টিক যে দিছে এ কুহিয়া আৰু হালধি আদা ঠিক জেনেকে ঠিক তেনেকে হে আপুনি এটা ব্লক ৰুই আছে ধাপ ব্লক কোন তেনেকে ৰুইছে মালচিনটো এটো মালচিন পেপাৰ বুলি কয় হয় হয় মালচিন পেপাৰটো পাই দিলে আপোনাৰ কি হয় তাপা ঘাঁহ বন্তু নহয় হয় আদ্ৰতাটো ধৰি ৰাখে মানে পানীটো টানি ৰাখিলে মানে তাৰ পানীটো নিজে মানে এইটো ঘামিব যিমান নদ দিব এইটো মালচিনটো ঘামিব ঘামি তাৰ পানীটো ভিতৰলৈ গুচি যাব হয় মানে শুকান কৰি নাখে আৰু মানে ইয়াতে ঘাঁহ ঘাঁহ বন গুচিব নোৱাৰে হয় আপোনাৰ এইবিলাকটো দেখাইছোঁ মই ড্ৰেগনটো মানে ড্ৰেগনটো হৈছে মূল মোৰ মূল লক্ষ্য মাটিটো খালী হৈ পৰি থকাৰ কাৰণে বাকীখিনি খেতি মই কৰিছোঁ যিটো আহি গৈছে হয় তৰমুজৰ চাইজ আহিছে আমাৰ এতিয়া যেতিয়া গৰমটো ভালদৰে পৰিব হয় মে জুন মাহলৈ এই তৰমুজবিলাক খাবলৈ বৰ ধুনীয়া হৈ যাবগৈ আৰু হয় তৰমুজৰ চাইজ এইটো আহিছে হয় এটা এটা নাৰিকলৰ ভিতৰতো অকণমান হৈছে ডাঙৰ ডাঙৰ হৈছে এইটো হয় হয় এই চাইজটো আহি গৈছে হয় প্ৰায়ে লাগিছে মানে বহুত ফুলি আছে বহুত এইটো এইটো কি বুলি কৈছিলে সেইটো ড্ৰেগন ফ্ৰুইট ড্ৰেগন ফ্ৰুইট হয় ড্ৰেগন ফ্ৰুইট এইটো এইটো ফলৰ নিচিনা এটা এটা ফল হয় এইটো ফলটো খাবলৈ বহুত সোৱাদ হয় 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 ভোটজলকীয়া প্ৰায় মোৰ 800 আছে 800 পুলি আছে 800 পুলি আছে ভোটজলকীয়া বৰ্তমান বাঁহ খুটা দি মাৰিছো পিছলৈ ব্যৱস্থা কৰিম আৰু হয় ফেঞ্চিং এই ফেঞ্চিং চেঞ্চিং দি গোটেইখিনি কাম কৰালে মোৰ টকা পইচা অলপ খৰচ হৈছে হয় হয় কিন্তু গছখিনি যেতিয়া অলপ বাঢ়ি আহিব ডাঙৰ হ'ব তেতিয়া ভাল লাগিব হয় ফল মূলবিলাক লাগিবলৈ আৰম্ভ কৰিছে কিছুমান বাকীখিনি যিখিনি আছে লাগিলে ভাল লাগিব হয় বিলাহী লাগিছে বিলাহী বয়স কম হৈছে যদি ফুল আহিছে আহিব মানে এইবিলাক নেমু লাগিছে নাই লাগিবলৈ আৰম্ভ কৰিছে হয় নতুন পুলি নেমু নেমু লাগিছে নতুন নেমু লাগিছে বিলাহী লাগিছে লোকেল বিলাহী হয় জাতটো ভাল আছে হয় আমি বৰ্তমান যিটো বিলাহী খাই আছোঁ গোটেইটোতো সাৰুৱা বিলাহী মেডিচিন দিয়ে ইয়াত কোনো মেডিচিন নাই আচ্ছা আপুনি যিমান বোলো এইবিলাক খেতি কৰিছে বা ফল মূল দিছে ইয়াত ফল মূল ইয়াতো কোনো মেডিচিন বোলা বস্তু নাই মেডিচিন মই একো দিয়া নাই এটা খালি গোবৰ এইটো নাচপতি পুলি পুলি বুলি ক'লে চেৰি ৰঙা ৰঙা যিটো চেৰি হয় ৰঙা এজোপা কমলা কাজু মৌচুমী আছে ইফালে সেইটো আছে আপোনাৰ এটা ফুলিছে কাজুবিলাক ফুলিছে ফুলা আৰম্ভ কৰিছে এবাৰ কাজু লাগিব আৰু ঘৰৰ সন্মুখত অলপ ফুল লগাই লৈছোঁ আৰু আপোনাৰ বাগান বেলেগ কৰা হৈছে যেতিয়া ষ্ট্ৰবেৰী চাইজটো ভাল লাগিছে ষ্ট্ৰবেৰীটো ভাল লাগিছে ষ্ট্ৰবেৰী চাইজ বহুত ভাল লাগিছে খাই চাব পাৰে হয় আজি আপুনি মোক যিখিনি সময় দিলে ব্যস্ততাৰ মাজতো
কারণ আপনার ইতিমধ্যে হয় বাগানখন মায়ে চর্চাটা কৰি থাকে মই আপনাক বহুত বহুত ধন্যবাদ দিছো মই ফলো আপনা হয় লাগি আছে আর বিশেষ আমার কৃষক শ্রেণীর রাইজলে যে মো একটা মানে প্রেরণা থাকিল যে তেওঁলোকেও এনেকো ধরনের কিছু বাগান এনেই মাটি রাখি থাকি লাভ নাই নহয় জানো হ্যাঁ ধন্যবাদ থাকিল বাৰু হয়।